হয় নিশ্চয়কৈ আজি বিজয় দশমী আৰু বিগত যি পাঁচটা দিন ধৰি যি মা দেৱী দুৰ্গাক আৰাধনাৰ অন্তত আজি উচ্চ শক্তি নয়নৰে এতিয়া মা দেৱী দুৰ্গাৰ যি প্ৰতিমা সেই প্ৰতিমাসমূহ বিসৰ্জন কৰাৰ কাৰণে যি ভক্তসকল আছে ভক্তসকলে যিসমূহ যি ঘাটসমূহ আছে ঘাটসমূহত তেওঁলোকে ভিৰ কৰিছেহি আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ মহানগৰীৰ অন্যতম ঘাট জিলা প্ৰশাসনে নিৰ্ধাৰণ কৰা অন্যতম ঘাট চুনচালী জয়পুৰ ঘাটত আৰু এই জয়পুৰ ঘাটৰ মই সামগ্ৰিক দৃশ্য দেখুৱাইছোঁ নিজিত সম্ভ্ৰ দৰ্শকসকলক যে পুৱাৰে ভাগৰ পৰা এতিয়ালৈকে প্ৰায় সাতটামান ঘট ইয়াতে বিসৰ্জন দিয়া হৈছে সামান্তৰলকৈ দুটাকে পূজা মণ্ডপৰ ইতিমধ্যে প্ৰতিমা ইতিমধ্যে বিসৰ্জন যি পৰ্ব সেই বিসৰ্জন পৰ্ব ইয়াতে আৰম্ভ হৈছে ইতিমধ্যে দুই নম্বৰ যি মূৰ্তি ইয়াতে এই বিসৰ্জনৰ কাৰণে অনা হৈছে সামগ্ৰিক মই পৰিৱেশ দেখুৱাইছোঁ সামন্তলকৈ যিসকল লোক আহিছে তেওঁলোকে ইতিমধ্যে মই জনাইছোঁ যে বিগত যি পাঁচটা দিন দেৱীক আৰাধনা কৰাৰ পিছত আজি অশ্ৰু শক্তি নয়নৰে দেৱীৰে যি প্ৰতিমা সেই প্ৰতিমা বিসৰ্জন দিবলৈ তেওঁলোকে আহিছে মোৰ লগত কিছু ভক্ত আছে তেওঁলোকৰ পৰা কিছু কথা জানিব বিচাৰিম পাঁচটা দিন দেৱীৰ পূজাৰ পিছত আজি আপোনালোকে এনেদৰে মূৰ্তি প্ৰতিমাসমূহ বিদায় দিব আহিছে একদম দুখৰ মানে দুখটো কেনেকৈ শ্বেয়াৰ কৰিম আপোনালোকক মানে মুম্ৰান্ত হৈ গৈছোঁ একচুৱেলি পাঁচ দিন নহয় মই নৱৰাত্ৰি পালিছোঁ আৰু এইটো মোৰ ব্যক্তিগত পূজা আজি প্ৰায় 18 বছৰ যাৱত মই পূজাটো পাতি আছোঁ কিন্তু এই মুহূৰ্তটো এনেকুৱা লাগে যেন চব মানে এৰি গ'ল মানে মানে ফিলিংটো আপোনাক বুজাব নোৱাৰিম তথাপিও ধৰ্ম হিচাপত আমাৰ ধৰ্মগ্ৰন্থত যিখিনি লিখা আছে এই পৰম্পৰাটো আমি কৰিবই লাগিব এই পৰম্পৰা হিচাপে আজি মাক বিসৰ্জন দিছোঁ আৰু খুব মৰ্মাহিন্দ আৰু এই বিজয় দশমী উপলক্ষে গোটেই আপোনালোকক কথা গোটেই অসমবাসীক ধন্যবাদ জ্ঞাপন কৰিছোঁ যাতে মায়ে আমাৰ অসমবাসীক ভালে ভালে কুশলে মংগল কুশলে ৰাখে তাৰে আৰাধনা নিশ্চয়কৈ সকলোৰে এনেদৰে মংগল কামনা কৰি এনেদৰে যি দেৱীৰ যি প্ৰতিমা প্ৰতিমাসমূহ বিসৰ্জন দিবলৈ ইয়াতে উপস্থিত হৈছে আৰু সামন্তলকে এটা কথা উল্লেখ কৰিব লাগিব যে জিলা প্ৰশাসন ইতিমধ্যে মই জনাইছোঁ যে মহানগৰ জিলা প্ৰশাসনে যিসমূহ ঘাট ইতিমধ্যে নিৰ্ধাৰণ কৰিছে সেই ঘাটসমূহৰ অন্যতম ঘাট হৈছে চুনচালী জয়পুৰ ঘাট আৰু এই জয়পুৰ ঘাট খুব সুন্দৰকৈ সজাই পাতি লৈছে সামন্তলকৈ যি জিলা যি আৰক্ষী প্ৰশাসন এছ ডি আৰ এফ বাহিনী এন ডি আৰ এফ বাহিনী বা স্থানীয় যি নাগৰিক কমিটি সকলো ইয়াতে প্ৰস্তুত হৈছে তেওঁলোকে ইতিমধ্যে এটা কথা ক'লিব যে যোৱা বছৰ এই ঘাটত প্ৰায় 35টা প্ৰতিমা বিসৰ্জন দিয়া হৈছিল আৰু এইবাৰো হয় নিশ্চয়কৈ বিগত দিনত এই এই ঘাটত কিন্তু প্ৰায় 35 পৰা 40টাকৈ প্ৰতিমা বিসৰ্জন দিয়া হৈছিল আৰু এইবাৰো ইতিমধ্যে যি কমিটি আছে সেই কমিটিৰ লগত প্ৰায় 33টা প্ৰতিমা বিসৰ্জনৰ কাৰণে ইতিমধ্যে তেওঁলোকে কথা পাতিছে আৰু হয়তো তাতকৈ বৃদ্ধি হ'ব পাৰে আৰু আয়োজক আছে মই তেওঁলোকৰ লগত জানিব বিচাৰিম যে বিগত বৰ্ষত প্ৰায় 40টা ইয়াতে প্ৰতিমা বিসৰ্জন দিয়া হৈছিল আৰু এই বছৰ কিমানমান আপোনালোকক যোগাযোগ কৰিছে আমি এইবাৰো প্ৰায় 45-50টামান আহিব বুলি আমি আশা কৰিছোঁ কাৰণ আমাৰ বহুতে ইতিমধ্যে আমাৰ লগত যোগাযোগ কৰিছে কাৰণ আমাৰ যিটো হেৰি ঘাট আছে পাণ্ডু ঘাট আছে বা এইবুলি তাতে যথেষ্ট ভিৰ হয় কাৰণে তেওঁলোকে ইয়ালৈকে অহাৰ কাৰণে আমাৰ লগত যোগাযোগ কৰিছে আমি আশা কৰিছোঁ খুব সুকলমে আমাৰ হৈ যাবগৈ নিৰাপত্তাৰ দিশটো খুব সুন্দৰকৈ দেখা যায় আমাৰ গোটেইখিনি আমাৰ প্ৰতি বছৰ যেনেকৈ এন ডি আৰ এফ এছ ডি আৰ এফ হওক আমাৰ আৰক্ষী প্ৰশাসনে হওক নাগৰিক সমিতিৰ প্ৰত্যেকজন মানে সদস্যই হওক আমাৰ বিভিন্ন সংগঠনবিলাকো থাকে ক্লাববিলাক থাকে তেওঁ মানে যিবিলাক ভলেণ্টিয়াৰ্ছ তেওঁলোকে আহে আহি আমাক যথেষ্টখিনি সহায় কৰে এইখিনি প্ৰতি বছৰে জানে না দাদা ঘৰত গৈছো মই ছোৱালীজনী মাইনাজনী সেই হৈছিল কেত পাইছিল যে হেল্ল' হেল্ল' হেল্ল'